নমস্কার, মোৰ নাম শ্ৰী প্ৰশান্তজিৎ বৰুৱা, কামপুৰত ঘৰ মোৰ। আজি 2022 চনত মোৰ ষ্টেট পাঞ্জা হিচাপে, ষ্টেট খেলা হিচাপে আজি 25 বছৰ পূৰ্ণ হ'ল। আৰু মানে পাঞ্জা খেলা হিচাপে মোৰ 27 বছৰ মানেই হ'ল। কিন্তু যিটো আমাৰ ষ্টেট ছিলেকশ্যন বা নেশ্যনেল বা ৱৰ্ল্ডত খেলা যায়, সেই হিচাপত আমি এইটো এছ'চিয়েশ্যনৰ আণ্ডাৰত খেলা আজি মোৰ 25 বছৰ ছিলভাৰ বুলি হ'ল। তাক লৈ মানে মনটো খুব ভাল লাগিছে যে 25 বছৰ ধৰি মই খেলি থাকিব পাৰিছোঁ আৰু আগন্তুক সময়লৈ মই খেলি গৈ থাকিম বুলি মোৰ নিজৰ পৰা বিশ্বাস আছে। শেহতীয়াকৈ হোৱাটো আপুনি ব্ৰঞ্জৰ পদক পাবলৈ সক্ষম হৈছে, ক'ত খেলিছিলে, কি হিচাপে খেলিছিলে? হয়, শেহতীয়াকৈ 22 চনত 22-23 এই মাহৰ জুলাইত নগাঁৱত হৈছিলে, আপোনাৰ পুথি নগাঁও জিলা পুথিভঁৰালত হৈছিলে, তাতে সদৌ অসম পাঞ্জা প্ৰতিযোগিতা। এইটো আপোনাৰ আমাৰ এইটো সংস্থা আছে ৱৰ্ল্ড আৰ্মষ্টিং ফেডাৰেশ্যনৰ আণ্ডাৰত, আৰু এইটো আমাৰ নগাঁও ডিষ্ট্ৰিক্টত আছিলে। আৰু তাত মই মাষ্টাৰ্ছত খেলিছিলোঁ। মাষ্টাৰ্ছত মোৰ 80 কেজি শাখা, আৰু এই 80 কেজি শাখাত মই তৃতীয় স্থান পালোঁ। আৰু সেই খেলি পেলাই মই পিছত গম পালোঁ যে মোৰ 25 বছৰ পূৰা হ'ল। মই নিজকে অনুভৱ কৰিছোঁ যে মই ভাল লাগিছে মনটো। অনাগত দিনত নৱপ্ৰজন্মক এইটোৱে ক'ব বিচাৰোঁ যে খেল, যিকোনো খেলেই এজন মানুহক উৎকৰ্ষ সাধন কৰে, যিকোনো খেলেই, আৰু শৰীৰৰ উৎকৰ্ষ সাধন কৰে, যে সকলো খেলেই ভাল। পাঞ্জা খেলটো এটা শাৰীৰিক ব্যায়ামৰ লগত সম্পূৰ্ণ মানে জড়িত, আৰু এই খেল খেলিলে নিজৰ স্বাস্থ্যও মানে সুন্দৰকৈ ৰাখিব পাৰে, আৰু এটা খেলৰ সন্মানো থাকে। আৰু পাঞ্জা খেলটো এটা ইমান ধুনীয়া খেল, যিটো ৱৰ্ল্ডৰ ফাষ্টেষ্ট খেল, কাৰণ এইটো 1 ছেকেণ্ডত ৰিজাল্ট ওলায়, আৰু সেইকাৰণে এইটো বিশ্বৰ ফাষ্টেষ্ট খেল বুলি কয় আৰু হয়। আৰু অনাগত দিনত যাতে ল'ৰা ছোৱালীবিলাকে ভালকৈ খেলত মনোযোগ দিয়ে। আৰু এটা কথা ক'বলৈ লাগিব, বহুতখিনি ক্ষেত্ৰত দেখিছোঁ বহুতে ছাপ্লিমেণ্ট জাতীয় বা এনেকৈ যিবিলাক মেডিচিন জাতীয় বস্তু লৈ পেলাই সহায়ত এক্সাৰচাইজ কৰে বা ইউজ কৰে, যে সেয়া যাতে নকৰে, কাৰণ সেয়া কৰিলে কি হয়, সেইবিলাক খন্তেকীয়া, যদি কেইদিনমান তেওঁলোকে যদি এক্সাৰচাইজ নকৰে তে তেওঁলোকৰ দেহাটো পৰি যাব। আৰু আজি চাওক, আমি কোনোদিন এনেকুৱা জাতীয় বস্তু ব্যৱহাৰ কৰা নাই, নকৰাৰ কাৰণে আজি 25 বছৰ ধৰি লওক আজি সুঠাম হিচাপে সুঠাম হৈ আছে দেহা, আৰু এতিয়াও খেলিব পৰা ক্ষমতা আছে, আৰু ভৱিষ্যতেও খেলিম বুলি মই আশা আছে। মই ভৱিষ্যতে আৰু যিমান পাৰোঁ সিমান দিনলৈকে মই খেলি গৈ থাকিম।